নমস্কাৰ মোৰ প্ৰিয় বন্ধু বান্ধৱীসকল লগতে মোৰ আই মাতৃসকল কেনে আছে আপোনালোক আশা কৰোঁ ভালে আছে আজি আমি কথা পাতিম গোলমৰিচ বা জালুক খোৱাৰ চমৎকাৰী উপকাৰিতাৰ বিষয়ে গোলমৰিচ বা জালুক খালেনো আমাৰ স্বাস্থ্যজনিত কি কি লাভ বা উপকাৰিতা হয় তাৰে বিষয়ে এই ভিডিঅ'টিত আজি আমি কথা পাতিম গোলমৰিচ বা জালুক আপোনালোকে চবেই জানে হয়নে নহয় আপোনালোকে জানেনে গোলমৰিচ খাৰ বহুতো লাভ আছে গোলমৰিচে বহুতো বেমাৰো ভাল কৰে আপোনালোকে জানেনে এই কথাটো গোলমৰিচত পটেছিয়াম মেগনেছিয়াম জিংক ভিটামিন এ আৰু ভিটামিন চি পোৱা যায় গোলমৰিচক খোৱা খাদ্যত ব্যৱহাৰ কৰা হয় আমি যেনেকৈ আঞ্জাত ব্যৱহাৰ কৰোঁ চাহত ব্যৱহাৰ কৰোঁ এইবোৰ ক্ষেত্ৰত আমি গোলমৰিচ বা জালুক ব্যৱহাৰ কৰোঁ আৰু ইয়াৰ সেৱনৰ বাবে আমাৰ বহু বেমাৰৰ পৰাও আমি মুক্তি পাব পাৰোঁ এই ভিডিঅ'টিত আজি মই আপোনালোকক গোলমৰিচ বা জালুকৰ কেইটামান উপকাৰিতাৰ বিষয়ে কওঁ ভিডিঅ'টি আৰম্ভ কৰাৰ আগতে যদি আপোনালোকে এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ ভিডিঅ'টোৰ তলত যি ৰেড কালাৰ ছাবস্ক্ৰাইব বাটন আছে প্ৰেছ কৰিব লগতে মোৰ ভিডিঅ'টো পাই থাকিবৰ কাৰণে বেল আইকনটো প্ৰেছ কৰি দিব আৰু যদি আপোনালোকক মোৰ এই ভিডিঅ'টি ভাল লাগে তেন্তে এটা লাইকো কৰি দিব আহক এতিয়া জানো গোলমৰিচ বা জালুক খোৱাৰ উপকাৰিতাৰ বিষয়ে এক নম্বৰতে বি পি নিয়ন্ত্ৰণ কৰে গোলমৰিচ বা জালুকে যিসকল ব্যক্তিসকলৰ বিপি বাঢ়ি গৈছে তেন্তে তেওঁলোকে গোলমৰিচৰ পাউডাৰ আধা চামুচ এগিলাচ পানীত দি খাব লাগে এনেকুৱা কৰিলে তেওঁলোকৰ যি বি পি সেই বিপিটো তেওঁলোকৰ নিয়ন্ত্ৰণত থাকিব আৰু এই উপায়টো সদায় কৰিব লাগে পাৰিলে ৰাতিপুৱা কৰিলে ভাল দ্বিতীয়তে পেটত গেছ বা এচিডিটিৰ সমস্যা যিসকল বন্ধু বান্ধৱীসকলৰ বা ব্যক্তিসকলৰ পেটৰ গেছ হয় বা এচিডিটিৰ সমস্যা আছে তেন্তে তেওঁলোকে সদায় জালুক খাব লাগে তেওঁলোকে কেনেকৈ জালুক খাব মই কৈ দিওঁ এই ভিডিঅ'টিত আপোনালোকে কি কৰিব অলপমান এক চামুচমান নেমুৰ ৰস ল'ব তাত অলপমান কলা নিমখ মিহলাব আৰু অলপমান গোলমৰিচ পাউদাৰ মিহলাব তাৰপিছত এটা পেষ্ট বনাই সেই পেষ্টটো চামুচৰ সৈতে খাই দিব এনেকুৱা আপোনালোকে যদি কৰে আপোনালোকৰ যি পেটত গেছ বা এচিডিটিৰ সমস্যা সেই সমস্যাটো আপোনালোকৰ দূৰ হ'ব তৃতীয়তে পেটত পেলুৰ সমস্যা দূৰ কৰে জালুকে যিসকলৰ পেটত পেলু হৈছে তেওঁলোকে জালুক খাব লাগে কেনেকৈ খাব আপোনালোকে কি কৰিব কিচমিচ ল'ব অলপমান চাৰে পাঁচটামান কিচমিচ ল'ব আৰু গোলমৰিচৰ পাউদাৰ ল'ব তাৰপিছত আপোনালোকে এটা ভালদৰে পেষ্ট বনাই ল'ব পেষ্ট বনাই আপোনালোকে দিনত দুবাৰ খাব এনেকুৱা কৰিলে পেলুৰ যি সমস্যা সেই সমস্যাটো দূৰ হয় চতুৰ্থতে গাঠিৰ বিষ গাঠিৰ বিষৰ কাৰণে জালুক বা গোলমৰিচ অতি লাভদায়ক হয় যিসকল ব্যক্তিসকলৰ বা মহিলাসকলৰ গাঁঠিৰ বিষ হয় তেওঁলোকে তিলৰ তেলত গোলমৰিচৰ পাউদাৰ মিহলাই এটা পেষ্ট বনাই যিখিনি ঠাইত বিষ হৈছে গাঁঠিৰ বা হাতত হওক বা ভৰিত হওক যিখিনি ঠাইত বিষ হৈছে সেইখিনি ঠাইত মালিচ কৰিব লাগে মালিচ কৰিলে তেওঁলোকৰ যি গাঁঠিৰ বিষ সেই গাঁঠিৰ বিষটো ভাল হয় পঞ্চমতে খাল মইনাৰ সমস্যা দূৰ কৰে গলমৰীচ বা জালুকে যিসকল মহিলাসকল বা ছোৱালীসকলৰ খাল মইনাৰ সমস্যা হৈছে বা একনিৰ প্ৰব্লেম আছে বা শুচমোচাই গৈছে চেহেৰাখন আৰু দেখাত মানে ক'লা ক'লা দাগ হৈছে তেওঁলোকে কি কৰিব লাগে তেওঁলোকে জালুক বা গোলমৰিচ ল'ব লাগে অলপমান আৰু তাত অলপমান গোলাপ জলমিহলাব লাগে তাৰে এটা পেষ্ট বনাব লাগে পে'ষ্ট বনাই সেই পেষ্টটো মুখত পোন্ধৰ মিনিটমান লগ পাই লগাই থ'ব লাগে তাৰপিছত ঠাণ্ডা পানীৰে মুখখিনি ধুই দিব লাগে এনেকুৱা যদি সদায় কৰে তেওঁলোকৰ যি শাল মইনাৰ সমস্যা সেই সমস্যাটো দূৰ হয় ষষ্ঠতে অতিৰিক্ত চৰ্বি কমায় গোলমৰিচ বা জালুকে যিসকল ব্যক্তি বা মহিলাসকলৰ অতিৰিক্ত চৰ্বি বা ফেটছৰ সমস্যা আছে তেওঁলোকে গোলমৰিচ খাব লাগে কেনেকৈ খাব লাগে তেওঁলোকে কি কৰিব লাগে তেওঁলোকে অলপমান মৌ ৰস এক চামুচমান মৌ ৰস আৰু অলপমান গোলমৰিচ পাউদাৰ মিহলাব লাগে মিহলাই এটা মিশ্ৰণ তৈয়াৰ কৰি বা পেষ্ট তৈয়াৰ কৰি তেওঁলোকে খাব লাগে সদায় ৰাতিপুৱা শালি পেটত এনেকুৱা কৰিয়াল তেওঁলোকৰ যি অতিৰিক্ত চৰ্বি সেই অতিৰিক্ত চৰ্বিটো তেওঁলোকৰ কমি যাব সপ্তমতে চকুৰ সকলো সমস্যা দূৰ কৰে গোলমৰিচ বা জালুকে যিসকল ব্যক্তিসকল বা মহিলাসকল বা বয়সস্থ লোকৰ চকুৰ সমস্যা আছে বা চকুৰ পৰা পানী ওলাই বা চকু ৰঙা পৰে তেওঁলোকে কি কৰিব লাগে তেওঁলোকে গোলমৰিচ খাব লাগে কেনেকৈ খাব লাগে তেওঁলোকে অলপমান গোলমৰিচ পাউদাৰ ল'ব লাগে আধা চামুচমান আৰু তাত অলপমান ঘি মিহলাব লাগে আৰু অলপমান চেনি মিহলাই এটা মিশ্ৰণ তৈয়াৰ কৰিব লাগে সেই তৈয়াৰ কৰা মিশ্ৰণটো তেওঁলোকে খাব লাগে এনেকুৱা যদি তেওঁলোকে কিছুদিন কৰে তেওঁলোকৰ যি চকুৰ সমস্যা বা তেওঁলোকৰ চকু জ্বলা পৰাৰ সমস্যা তেওঁলোকৰ সেই সমস্যাটো দূৰ হ'ব অষ্টমতে চৰ্দি জ্বৰ ভাল কৰে গোলমৰিচে আপোনালোকৰ যদি চৰ্দি জ্বৰ হৈ থাকে তেন্তে আপোনালোকে গোলমৰিচ খাব কেনেকৈ খাব আপোনালোকে আধা চামুচমান গোলমৰিচ ল'ব আৰু তাত গুড় মিহলাব তাৰে এটা মিশ্ৰণ তৈয়াৰ কৰি আপোনালোকে খাব দিনত দুবাৰকৈ খাব এনেকুৱা কৰিলে তেওঁলোকৰ যি চৰ্দি বা জ্বৰ যিসকল ব্যক্তিসকলে চৰ্দি জ্বৰত ভুগি আছে তেওঁলোকৰ সেই জ্বৰ বা চৰ্দি ভাল হৈ যাব এয়া আছিলে গোলমৰিচ বা জালুক খোৱাৰ চমৎকাৰী উপকাৰিতা আপোনালোকক যদি মোৰ ভিডিঅ'টো ভাল লাগে তেন্তে কমেণ্ট কৰি জনাব বা আগলৈ কিবা বিষয়ে জানিব বিচাৰিছে তেতিয়াও মোক কমেণ্ট কৰি জনাব আশা কৰিলোঁ আপোনালোকক এই ভিডিঅ'টো চাই ভাল লাগিল তেন্তে আজিৰ ভিডিঅ'টো ইমানেই কাইলৈ মই আপোনালোকৰ ওচৰত আন এটা হেল্ডি ভিডিঅ' লৈ আহিম তেতিয়ালৈ আপোনালোকে ভাল খাওক আৰু সুস্বাস্থ্য হৈ থাকক ধন্যবাদ